ভাল লগা জায়গা এখিনি সেইকাৰণে অকমান রুকি পেলে ভিডিও আরম্ভ এখিনিতে করলো যদিও আগতে করব লাগিল দেরি হল কিন্তু যি নহোক কিয় স্কিন সকলে ভিডিও চাব আর ভিডিও কেনে লাগে জানাব সকলে সাগে কোনেও বুঝি পড়ে কলপরা কি হয়ে আছে স্টার্টিং পৰা কৈ দিও ৰাতিপুৱা আহিছিলোঁ ৰেড চিটি তাত অকণমান গাড়ীখনত লগালোঁ এইবোৰ চাচোন কেনেকুৱা আছে জনাব সকলোৱে আৰু সঁচাকৈ আহিব বহুত কম পইচা 300 টকাত মোৰ দুটা আৰু এটা লগাব আছে সেইটো এতিয়ালৈকে হোৱা নাই যেতিয়া হ'ব তেতিয়া লগাম বাকী এতিয়া ভিডিঅ'ৰ আপোনালোকে ৰাইডৰ মজা অকণমান লওক আৰু এইফালে টোল বচাবৰ কাৰণে কৰা অকণমান সৰু প্ৰয়াস ত' ইয়াৰ কমলবোৰৰ মাজেৰে গৈ পেলাই আমি বাহিৰ কাষে ওলালোঁ তাতে অকণমান দেখাই আছে অকণমান ৰাস্তাটো সঁচাকৈ ভাল লাগিছে আৰু এনেকৈ নলবাৰীত চাহ তাহ খাই পেলাই অকণমান আকৌ ওলালোঁ আমি মাহত থকাৰ কাৰণে বেছি ব্লগিং কৰা নাই খুব ভিজি হ'ব নমস্কাৰ সকলোকে এটা চালিয়া ভিউৰ পৰা আৰু আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ একচুৱেলি দেৰিয়ে হ'ল মাহত থকাৰ কাৰণে ভিডিঅ' বনাব লাগ লাগে অলপ আৰু আমি গৈ আছোঁ যে বৰপেটা সৰুপেটা চ' পালনাম আছে তাকে অকণমান দেখাম আৰু বাকী ভিডিঅ' চাবচোন সকলোৱে বাকী যি বাৰু দেখাম বাৰু সকলোৱে চাই যাব খালি আৰু লাইক কৰিলে সঁচাকৈ এনেকুৱা ধৰণৰ ভিউ বহুত পোৱা যায় কিন্তু ভিডিঅ'ত কেপচাৰ কৰিব কেতিয়াবা পাৰি কেতিয়াবা নোৱাৰি কিন্তু সঁচাকৈ লাগে যে আজি ইমান ধুনীয়া ভিউটো কেপচাৰ কৰিব পাৰি আৰু চাবচোন অকণমান আহি পালোঁ এতিয়া বৰ্তমান সৰু বেটা বাণীপুৰ আৰু ৰাতি পালনাম দেখাই আছোঁ অকণমান চব মানুহ চবেই গম পায় তথাপিতো মানে ষ্টিল মামাহঁতৰ ঘৰত পালনাম সেইখন মানে ফেমাছ আৰু ত' মায়ে আহোঁ লগালে সেইটো কাৰণে মা মাহী গোটেইকে লৈ পেলাই আৰু মাহত থকাৰ কাৰণে গাড়ীত বেছি ব্লগ বনোৱা হোৱা নাই যদিও ৰাস্তাৰ ভিউ অকণমান দেখাইছোঁ চাব সকলোৱে ৰাস্তাৰ ভিউটো সঁচাকৈ খুব ধুনীয়া লাগিছে এইখিনি ভিউৰ কাৰণে মই বহুত দিন ৰখিছোঁ মানে ভালকৈ ভিডিঅ'ত কেপচাৰ কৰিম বুলি কিন্তু আজি ফাইনেলি মিলি গ'ল আৰু যি নহওক কিয় সৰু ক্ৰিয়েটৰ চ' সৰু সৰু কিছুমান কণ্টেণ্ট বিচাৰি ঘূৰি আছোঁ চ' বোলকচোন এবাৰ সৰু পেটাৰ পালনামে কেনেকুৱা হয় দেখাই আছোঁ সকলোকে আৰু সঁচাকৈ খুব অপৰূপ মানে সঁচাকৈ ভাল লাগে চাই পেলাই কিনো কম মুখত ভাষা নাই আৰু এইফালে চাই আপোনাৰ মনটো হাঁহি সঁচাকৈ এয়া সৰু পেটাৰ নামঘৰ য'ত নেকি পালনাম হওক বহুতখিনি প্ৰগ্ৰেম হয় সৰুৰ পৰা তাত ভাগ লৈ আহিছোঁ গৈছোঁ তাকে অকণমান দেখাব পাৰে নিজকে ভাল লাগিছে আৰু সকলোৱে চাবচোন কি হয় যদিও তাত ব্লগিং কৰা নাই কিন্তু ষ্টিল মুখেৰে ডাব দি আছোঁ অকণমান সঁচাকৈ এইকাৰণে বেছি ভাল লাগে কাৰণ গাঁৱৰে গোটেই সোপাই লগ লাগি পেলাই মিলিজুলি বনায় আৰু লগতে সঁচা বহুত মানুহ আহে আজিকালি দেখা পাইছে ডেন্স যদিও আমাৰ দেৰি হ'ল সেইকাৰণে খালি দেখা পাইছে কিন্তু তথাপিতো ভৰ্তি হৈ থাকে এইফালে সৰু পেটা ষ্টেচন তাকো অকণমান দেখুৱাই দিছোঁ আৰু আহি পাব
আৰু এনেকে সকলে খোৱা বোৱা কৰি পেলাই লাহে লাহে ঘৰলৈ যাবলৈ ওলাইছে আৰু যদিও আমি চাগে লাষ্টত আহিলোঁ এতিয়া এইটো লাষ্ট বেটছ ইয়াৰ পিছত আৰু এটা বা দুটা হৈছে কিন্তু তাকে অকণমান দেখাইছোঁ সকলোকে চিনাকি মুখবোৰ অকণমান ইউটিউবত সাঁচি থলোঁ সকলোৰে ফেলে কর্ণদা আর রূপম সো এইটো হ'ল গোপালতা যোৱা ৰাস্তা থানত যোৱা ৰাস্তা কিন্তু আগেৰে কলবাৰী হৈ যাব পাৰি কিন্তু এনেকৈও যাব পাৰি সো অকণমান দেখাই দিছোঁ সো গমটো পালে যোৱাকালি অকণমান পালনামত দেখাইছোঁ দেখাই মেলি কি ক'ব আৰু মানে ৰাতি তাতে ব্লগ বনোৱা নহ'ল মানে যি নহওক ভিডিঅ' শেষ নকৰিলোঁ সো ফাইনেলি আজি গৈ পেলাই ভিডিঅ'টো গুৱাহাটীতে শেষ কৰিম বাপেকে একেলগে আৰু মোৰ লগত বৰ্তমান আমাৰ জিতুল ছাৰ বৰ্তমান সৰু পেটাৰ এজন ভাল বিজনেচমেন নেকি বুলি ক'ম কাৰণ বিয়া আহিলে ইয়ালৈ মনত পৰে গতিকে মাছ ৰাখছো বেপাৰীৰ পৰা মাছ ৰাখি কিনে পালেং দি বনাই দাদা খুৱাম মোৰ নিজৰ জেঠিমাৰ দাদা দাদা ঠিক আছে আৰু খেৰৰ পূজাত কোনে কোনে হৈ পাইছে কমেণ্ট কৰিবচোন আৰু এইটোৱে সেইটো নাগিনীকুৰ য'ত নেকি এখন বাছ সোমাই গৈছিলে আৰু প্ৰায় বহুতকেইজন মানুহ তাত প্ৰাণ আহিবলৈ পাইছে নতুনকৈ কথা এটা ভাবিছোঁ গাড়ীৰে অহা যিখিনি মানে গাঁৱৰ ব্লগ হ'ব বা যিখিনি এনেকুৱা ধৰণৰ ব্লগ হ'ব চ' সেইটোক মই সোণালী অসম নাম দিব খুজিছোঁ কেনেকুৱা হয় জনাবচোন কমেণ্টটো চ' সোণালী অসম আৰু এইফালে চাগে দেখা পাইছে পথাৰবোৰ লগতে শান্তনু বহি আছে কিন্তু গাড়ীৰ ভিতৰত নামি যোৱা নাই বাৰু এইবোৰ পথাৰবোৰ চাই লওক কি ডাঙৰ ডাঙৰ আৰু লগতে এই যে ৰাস্তাটো আছে সেইপিনেৰে মই গৈ আছোঁ 28 তাৰিখে চ' আজি এইটো ভিডিঅ'তে গোটেইখিনি কথা ক'ম আপোনালোকক ক'ত যাই আছোঁ কিন্তু য'তে নাযাওঁ কিয় এতিয়া বৰ্তমান গৈ আছোঁ আমি গোপালতাৰ থানত আমি আছো যাই আছো গোপালতা সত্ৰ বুলি কয় গোপালতা সত্ৰ সত্ৰ কিবা বৈশিষ্ট্য বৈশিষ্ট্য মানে ধৰক 100 বছৰ 150 বছৰ আগৰে সত্ৰ
আৰু শ্রীমন্ত শ্রী শ্রী শ্রীমন্ত শংকরদেব মাধবদেব লগৰ সময়ৰে সত্র গটিকে বৈশিষ্ট্য নিশ্চয় আছে গটিকে শংকরদেব মাধবদেৱৰ বৈশিষ্ট্য কব লগা নাই অসমক গটিকে কম পাব আৰু সব ঠিক আছে বলকছত আগতে গৈছিলো বহুত দিন হল যোৱা নাছিলো কিন্তু এটা দাম অকমান জাস্ট অকমান আহিছে যেটো দেখাই যাও নে কি কয় আৰু যদি ভাল লাগে চাই পেলে কমেন্ট কৰিব অকমান আৰু অকমান সাবস্ক্রাইব কৰি দিব শেয়ার অকমান কৰিব তেতিয়া ভাল লাগে কারণ কষ্ট বহুত হৈ আছে সেইটো গম পাই বাৰু কিন্তু চলি আছে বাৰু এটাকে সবলক সোণালী অসম গতিকে বলক সোণালী অসম এপিসোড 1 এপিসোড 2 নাকি ক এপিসোড 1 এপিসোড 2 সো চলি থাকিব এনেকে কানে কানে তাই হৃদয়ত সোণালী অসম দ্বিতীয় এপিছোড হ'ব তাৰে সঁচাকৈ কাৰণ অসমৰ বহুত ভিতৰুৱা গাঁও এনেকুৱা আছে য'ত নেকি বহুত ধুনীয়া ধুনীয়া বস্তু আছে যিখিনি দেখাবলগীয়া চ' তেনেকুৱা নেচাৰেল বিউটি অকণমান কেপচাৰ কৰি আপোনালোকৰ মাজলৈকে এৰি দিম বুলি ভাবিছোঁ বাকী গম নাপাওঁ কেনেকুৱা হয় কি কথা চ' যদি ভাল লাগে আপোনালোকে ছাপোৰ্ট কৰিবচোন আৰু এতিয়া বৰ্তমান ডাঙৰ ডাঙৰ বহুত ফেষ্টিভেল হৈ আছেতো কিন্তু একো নাই এই আমিও ডাঙৰ হ'ম আৰু ফেষ্টিভেলত যাম বাৰু এনেকৈ যি নহওক কিয় আশা বহুত আছে সপোন বহুত ডাঙৰ গতিকে আৰু আপোনালোকেও সকলক চেষ্টা কৰক ধৰি লওক সকলো চেষ্টা কৰক খালি ধৈৰ্য আৰু বিশ্বাস আৰু ই এটা সপোন হোৱা ভাল বাঢ়িব যায় মৰণ নহয় একো নকৰে কোনোবা যদি বাঢ়িছে এই মিউজিক সুবিধা মোকে দিলে পইচা দিছে আৰু চাৰ্টে চাৰ্টে এনেকৈ আমি আহি পালোৱে ব্লকছত গৈ পেলাই ভিতৰখন অকণমান ধুনীয়াকৈ কিছুমান ক্লিক লৈছোঁ দেখাই আছোঁ অকল আৰু সঁচাকৈ সত্ৰখনত আহি পেলাই খুব ভাল লাগিল আৰু ইয়াত আপোনালোকে যদি বিচাৰে আহি পেলাই নিজাকৈ খানা চানাও খাই যাব পাৰে আহি পেলাই চ' নাম ধৰি পেলাই ধুনীয়াকৈ ভালো লাগিব আহি পেলাই চ' আহিব পাৰে যদি কোনোবা প্লেন কৰি আহিম বুলি ভাবে তেনেকৈ গ্ৰুপত আহি পেলাই আপোনালোকে ধুনীয়াকৈ তাত গোটেইখিনি ব্যৱস্থা আছে বনোৱা মেলা খোৱা চ' সকলোৱে ভাত বনাই কিনে আৰামছে দিনটো নাম গাই পেলাই আহিব পাৰে আৰু সঁচাকৈ বহুত ধুনীয়া লাগিছে আগতে জানো ইমান নাছিলে কিন্তু এতিয়া মানে বহুতখিনি বস্তু বনাইছে আৰু সেইখানে সৰু সৰু পুতিলকেইটা যে আছে সেইকেইটাত মানে এইকেইটাতে দেখা পাইছে এইকেইটাত এটা সময়ত বোলে সৰু সৰু মানে এতিয়া মাধৱদেৱ যেতিয়া আহিছিলে শংকৰদেৱ যেতিয়া আহিছিলে শ্ৰীমন্তসকলে তেতিয়া তেওঁলোকে জিৰাইছিলে বোলে মই 100% চিয়'ৰ নহয় কিন্তু কিন্তু একো নাই আপোনালোকে আহিব সঁচাকৈ মনত মই শান্তি পাব
এবাৰ খাব পাম দে এটা আপোনালোকে এনেকে বনাই মেলি ইয়াতে বহি পেলাই খাব পাৰে ধুনীয়াকে চিকিৎসাৰ ব্যৱস্থাবোৰ আছে ভালকৈ আছে আৰু বাহিৰত তো বহুত যাব পাৰি সো কিন্তু জি নহকিও মেইন আমাৰ গ্ৰাসৰুট লেভেল তো যেনেকে আমাৰ গুতৰ বৰ্তমান 10000 টকা হাহাকাৰ লাগি আছে কিন্তু জি নহকিও সকলে লৈ পেলে কাম কৰিব তেনেকে উদ্যমিতা হ'ব ঠিক তেনেকে এনেকে এবুৰ অকমান অকমান এক্সপ্লোৰ হলে মানুহ আহিব মানুহ আহিলে অকমান ৰাস্তা ঘাট ভাল হ'ব মাস্তা ঘাট দোকান পাহাৰ অকমান চলিব লগতে মানুহবোৰ অলপ আপডেট হ'ব কারণ কিহৰ কাৰণে আপডেট হ'ব হেতু হিচাপত কোৱা নাই কাৰণ ফাইনান্সিয়েলি ফালৰ পৰা যদি ক'ব যায় এখন দোকান বহালে দোকানত এটলি চাকি থাকি কিবা কিবি কিনিলেও এতিয়া পোৱা হ'ব যেতিয়া মানুহখিনি কণ্টিনিউ অহা হ'ব সো হেনকা কথা বহুতখিনি লাইভলিহুড প্ৰডিউচ কৰিব পাৰি কিন্তু জিয়ে নহওক কিয় আহি পেলাই ভাল লাগিল আৰু ফাইনেলি মোৰ গাড়ীত যিটো মহাকাল লগাইছোঁ সো যিহেতু গম পায় মহাকাল বাবা আৰু শিৱ বাবা বুলি ক'লে এনেও ভালেই লাগে সদায় সো লগালোঁ ফাইনেলি আৰু কেনেকুৱা লাগিছে জনাব সকলোৱে আৰু পিছফালে যায় শ্ৰীৰাম চাব সকলোৱে সঁচাকৈ দেখা পাইছে নে কি ধুনীয়া পথাৰ মানে কি ক'ব মানে যিমান যি গ'লেও গাঁও হওক শ্বিলং হওক মানে এইবোৰ বহুত গ'লোঁ আৰু ঠিক দেলহী পিছৰ কথা কিন্তু আমাৰ লোকেল অসম ইজ অলৱেজ জয়াই অসম চ' বহুতখিনি বস্তু আছে চ' লাহে লাহে এনেকৈ ঘূৰি ফুৰি সকলোকে দেখুৱাই যাম মোৰ লগতে চ' সকলোৱে যদি চেনেলটো এনে চাই আছে ছাবস্ক্ৰাইব কৰি দিব অকণমান আৰু অকণমান শ্বেয়াৰ কৰি দিব একো নাই কি আছে আৰু নাহিব এনেকুৱা নিজৰ মাজতে আছোঁ সদায় খালি অকণমান সময়ৰ ব্যস্ত দুটা দুটা বস্তু মিলাব বহুত অসুবিধা হয় কিন্তু দুটা বস্তুৰ মাজতো এনেকৈ মিলাই আছোঁ ষ্টিল গতিকে সকলোৱে অকণমান আশীৰ্বাদ কৰিব আৰু বাকী বলক থেংক ইউ আজিলৈকে এইখিনিয়ে কিন্তু আৰু এটা বস্তু দেখা পাইছোঁ এইটো পথাৰবোৰত এইটো ফুলটো দেখা পাইছে নে এই কেমেৰাত চাগে ইমান ভালকৈ অহা নাই কিন্তু অলপ অলপ আহিছে দেখা পাইছেনে লাহে লাহে বস্তুবোৰ আহি আছে কিন্তু আৰু হ'ব গ্ৰাছলেণ্ড নকৰ যে মাজতে হৈছিলে মানুহবোৰে খচকি চচকি চব দহ কৰি পেলাইছিল ফটো উঠি পেলাই কিন্তু যিয়ে নকওঁ কিয় সঁচাকৈ ধুনীয়া লাগি আছে You can see her. Heavenly mook, look at that.
salore saute saute pua guduli Asalore Zulmasaki Kholaba mahi zibon Thank you.